Hello, my dear students. Boy Hemanta Deka. যোৱা 32 বছৰ ধৰি মই গুৱাহাটীৰ পানবজাৰ স্থিত IRM স্পোকেন ইংলিছ ইনষ্টিটিউটৰ পৰা স্পোকেন ইংলিছৰ পাঠদান কৰি আহিছোঁ। কোনোবাই যদি মোৰ পৰা অনলাইন নাইবা অফলাইন ক্লাছ কৰিব খোজে স্পোকেন ইংলিছৰ তেতিয়াহ'লে মোক যোগাযোগ কৰিব পাৰে। মোৰ টেলিফোন নম্বৰ হৈছে 9864039850। পলম নকৰি লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। দৈনন্দিন জীৱনত আমাৰ সৰু সৰু দুৰ্ঘটনা হৈয়ে থাকে ঘৰুৱাভাৱে। কাৰোবাৰ আঙুলি কাটে, কাৰোবাৰ হাত ভাঙে, কাৰোবাৰ ভৰি পুৰে এটচেট্ৰা। তো এই চেণ্টেঞ্চ কেইটা মই আজি শিকাম তোমালোকক। প্ৰথম কথা আহিছোঁ যে মোৰ হাতখন পুৰিছে। হাত পুৰক, ভৰি পুৰক, যিয়ে নপুৰক একে হ'ব চেণ্টেঞ্চটো গৈ পেলাই। মোৰ হাতখন পুৰিছে। তো চেণ্টেঞ্চটো অলপ পিকুলিয়াৰ টাইপৰ দেই, মই কৈ দিলোঁ কিন্তু। মোৰ হাতখন পুৰিছে, আই হেভ বাৰ্ণ্ট মাই হেণ্ড। আই হেভ বাৰ্ণ্ট মাই হেণ্ড এইটোহে হ'ব। নাভাবিবা যে মই নিজে হাতখন পুৰিছোঁ এনেকুৱা লাগিছে, সেইটো নাভাবিবা কিন্তু। চেণ্টেঞ্চটো এনেকুৱাই হয়, মই কৈ দিলোঁ। ঠিক আছে? তো হ'ব পাৰে যে তাৰ আঙুলিটো কাটিছে। হি হেজ কাট হিজ ফিংগাৰ। এনেকুৱাহে হ'ব। মই কণ্ট্ৰভাৰ্চি বিচৰা নাই। অক্সফৰ্ড ডিক্সনাৰীত চাই ল'ব কোনোবাই যদি সন্দেহ হয়। ঠিক আছে। ঠিক সেইদৰে তাইৰ ভৰি ভাঙিছে। তাইৰ ভৰি ভাঙিছে। তুমি ক'ব পাৰা চি হেজ ব্ৰকেন হাৰ লেগ। চি হেজ ব্ৰকেন হাৰ লেগ এনেকৈ ক'ব পাৰা, নাইবা ব্ৰকেন শব্দটোৰ সলনি তুমি ভাঙিলে যে হাত ভঙা, ভৰি ভঙা এটচেট্ৰা, আমি ফ্ৰেকচাৰ শব্দটো ব্যৱহাৰ কৰিব পাৰোঁ। তো চি হেজ ব্ৰকেন হাৰ লেগ এনেকৈ ক'লে হ'ব, নাইবা চি হেজ ফ্ৰেকচাৰ্ড হাৰ লেগ এনেকৈ তুমি ক'ব পাৰা। দুইটা অপশ্যনেই আছে ইয়াত। চ' এইকেইটা সৰু সৰু কথা কিন্তু জানিবলগীয়া কথা, দৈনন্দিন জীৱনৰ কথা। তো আজিৰ ভিডিঅ'টোত ইমানেই। পুনৰ লগ পাম। কিন্তু এটা কথা মনত ৰাখিবা, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা, আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক নিশ্চয়কৈ কৰিবা। আৰু মই আশা কৰোঁ ভালেই পাবা। থেংক ইউ ছ' মাছ। লগ পাম অহা সপ্তাহত। বাই বাই।